नमस्कार बीबरा क्रियेशन लै आपनालोक सकलके स्वागतम जनाइसु मय प्रतिष्ठा दिवसर बाबे स्कुलत आहि पालु आरो स्कुलत आहिये स्टफर लगत माने किबा किबि आरो अकनमान व्यस्तता तारे माजते मय ब्लग तो भाबिलो आरम्भ करि दिउ कारण कालियो तेने कुआ होइसे जोआ कालियो आरम्भनि परा म देखुवाय नहल माने आखराखिनि আজি অকণমান আপোনালোকক লাহে লাহে পৰিৱেশবিলাক দেখাই দেখিম তেতিয়ালে আহক ভিডিঅটো আৰম্ভ কৰোঁ খোলা গেছে কেতিয়াও খোলা নাযায় না বৃক্ষ প্রথম কলাগারে মানে আগতে কইছো আমার এগারী অভিভাবক নিমন্ত্রণ জানাইছিল আর এইপিনে আমার প্রাইজবিলাক রাখি থা হয়েছে এয়া কলম রাইটোমিটার কলম পেন আর এয়াও কলম কিতাপ আছে রং পেন্সিল সব এইবিলাক লড়া ছোৱালীক প্রাইজ দিয়া হব আর অতিথিক সম্বর্ধনা জানাবর কারণে গামোচা আর জাপি এ আমার স্যার স্যার কি খবর ভাল নহয় হে ব্লগত ওলাইছে এবিনে কি চলি আছে কি চলি আছে ইয়াত বাইদেউ ধুনীয়া লাগিছে ধুনীয়া লাগিছে চেনি চেনি নলবৰীয়াত কৈছে দে কেতিয়া আহিলা তোমালোক এইকেইটা আহি কেতিয়াবাই হাজিৰ হৈছে মই এতিয়া আহি পাইছো আজি কি কৰিবা নাচিবা কোনটো গান কোনে শিকাইছে আপুনি কিবা কবা নেকি মেমৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি দিব শ্বেয়াৰ কৰি দিব লগতে লাইক কৰি দিব কাৰো কাষত থকা বেল আইকনটো দবাই দিব শিয়ৰি দিব কিয় আহিছা আজি কিয় আহিছা নাচিব কি গানত নাচিবা ভালকে নাচিবা ডান্স কৰিব কি গানত ডান্স কৰিবা ধুনীয়া লাগিছে তোমালোকক মজা লাগিব আজি ভগালী বিহু শুভেচ্ছা দিয়া আৰু ভগালী আলেলে ভগালী বিহু শুভেচ্ছা জনালো আৰু নতুন বছৰৰ শুভেচ্ছা জনালো কেনেকুৱা লাগিছে আজি ভাল লাগিছে আৰু বিজু বাইদেউৰ ইউটিউব চেনেলটো সকলোৱে সাবস্ক্রাইব কৰি দিব এইটোৱে আশা কৰিছো আৰু ভিউ বহুত পাব দিব দেই এয়া বুট আৰু ফল মানুহক দিবলৈ ইয়াতে ৰেডি কৰা হৈছে আৰু চাহৰ বাবে ব্যৱস্থা কৰা হৈছে আৰু এতিয়া বাকী অনুষ্ঠানবিলাক এফালৰ পৰা চলি আছে সংগীত চলি আছে আমাৰ ষ্টাফৰ আছে আৰু ষ্টাফৰ ফালৰ পৰা নৃত্যও আছে ল'ৰা ছোৱালীৰ ফালৰ পৰাও আছে গতিকে গোটেইখিনি অনুষ্ঠান মই আপোনালোকক একেলগে দেখুৱাই গৈ থাকিম আপোনালোকে ভিডিঅ'টো শেষলৈ চাব
আমার প্রতিষ্ঠা দিবস শেষ হল, মানে বহুত ব্যস্ততা থাকিল কারণে শেষরখিনি দেখাব নোৱাৰিলোঁ। বটা বিতরণী অনুষ্ঠানও আছিল শেষত, তারপর ভাত পানি খাই এতিয়া মই ঘৰত গৈ আছো। ঘৰত যোৱাৰ পাছত আপোনালোকক লগ পাই আছো। মই ঘৰ আহি পালোঁ আৰু ঘৰ আহি পুনৰ ব্লগটো মই ষ্টাৰ্ট কৰি দিলোঁ। আজি দিনটোত মই কি কি কৰিলোঁ, মানে আমাৰ স্কুলৰ প্ৰতিষ্ঠা দিৱসত কি কি হ'ল, এইখিনি আপোনালোকক মই থুলমূলকৈ দেখুৱাই দিলোঁ। গতিকে আপোনালোকে ভিডিঅ'টো চাই কেনে পাইছে মোক কমেণ্ট কৰি জনাব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই বা যিসকলে নতুন হয় সেইসকলক মই ছাবস্ক্রাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। প্লিজ ছাবস্ক্রাইব কৰি দিব, তেতিয়াহে মই আগুৱাই যাবলৈ উৎসাহ পাম। আৰু একচুৱেলি মানে কি হয়, মই ব্লগ বনাবলৈ টান পাওঁ কাৰণ মোৰ কথা কোৱাত হোৱা নাই নেকি, এনেকুৱা মোৰ লাগে, আনকমফৰ্টেবল ফিল কৰি থাকোঁ মই। সেইকাৰণে আচলতে মই ব্লগ বনাবলৈ টান পাওঁ, সেইকাৰণে বেছিকৈ মোৰ মানে ৰেচিপি ভিডিঅ'য়ে আপোনালোকে পাব। তথাপি মাজে মাজে মই ব্লগ দিবলৈ চেষ্টা কৰিম। মোৰ লগৰখিনিয়ে কৈ থাকে ব্লগ দিব লাগে, ব্লগ দিব লাগে, কিন্তু মানে কথাটো কি হৈ যায়, মই ব্লগ বনাব আনকমফৰ্টেবল হওঁ কাৰণে আচলতে মই ব্লগ নবনাওঁ। তথাপি মাজে মাজে চেষ্টা কৰিম, শিকিব লাগিব ন, এনেকৈ দি থাকিলেহে মই শিকিব পাৰিম। বা কিবা যদি বেয়া হয় আপোনালোকে যদি কমেণ্ট কৰি দিয়ে মই তেতিয়া গম পাম, বা সেইখিনি মই মানে কাৰেক্ট কৰি ল'ব পাৰিম। তো আমাৰ ঘৰটোতো আগতে ঘৰৰ চোতাল দুটাত আপোনালোকে দেখিছে মই এনেই ঘূৰি আছোঁ, জাষ্ট মানে মানে দিনটো বহুত কষ্ট হ'ল যে অকণমান মানে অশান্তি লাগিছে, সেইকাৰণে এনেকৈ ঘূৰি ফুৰি আছোঁ চোতালতে। তো আজিলৈ মই ভিডিঅ'টো এইখিনিতে সামৰিম। আপোনালোকে ভালদৰে থাকিব আৰু পুনৰ লগ পাম আপোনালোকক। ধন্যবাদ।